ও মুন ওলাই অহা নাই দেখোন, গলেই নেকি? আমাৰ শইকীয়ানীয়ে আজি কেইদিনমানৰ পৰা এই সমাজ সেৱাতে লাগি আছে। গিৰিয়েক ঘনীয়েকৰ কাজিয়া আটাইতকৈ সহজ আৰু সৰল উপায় হৈছে ডিভোর্স। অ হৈ গ'ল মানে এপ্ৰুভেল হ'ল। অ সোনকালে হৈ গ'ল। নহয় নহয় আজি নাহিব, কালিলৈ আগবেলাতে আহি লৈ যাবহি। আপোনাৰ ইয়াৰ ফোনৰ পৰাই এটা তেওঁলোকলৈ ফোন কৰোঁ আৰু কমপ্লেইন কৰিবলৈ কওঁ যে আপুনি এই ফাইলকেইটাৰ বাবদ পইচা 30,000 টকা খুজিছে, আৰু মই কমপ্লেইন কৰিলে ক'ত কমপ্লেইন কৰোঁ আপুনিতো গম পাইছেই চাগে। যি কল্লি কল্লি দে, ইথান মোৰ ভাগটো দি, দুটা ফাইলত 10,000 টকা হ'ব, আৰু যিখিনি ৰ সেইখিনি তই খাবি, অকালাই হ'লে খাব নেদোঁ মই। আপোনাক মই কিমান ক'ম যে মই 1 টকাও লোৱা নাই আৰু মই কেতিয়াও নলওঁ, গতিকে আপোনাক কিবা এটা দিয়াৰ কোনো কথাই নাই। আপুনি বেয়া নাপাব, আপুনি যি কৰে কৰক, তোকো মই চাই ল'ম। এই পাত্ৰক চিনি পোৱা নাই নহয়, 25 বছৰে গটাই মই এনেই পকোৱা নাই, বুজছা? এই মানুহটোৰ পৰা মানে মোৰ মুঠতে শান্তি নোহোৱা হৈছে আৰু। মই এই ফাইলটো মই লুকুৱাই ক'ৰবাত ৰাখিব লাগিব, নহ'লে ইয়াৰ পৰাও নাইকিয়া কৰি দিব। ক'ত থওঁ, এইটোৰ পৰা উপায় নাইকিয়া হৈছে। লওক আদা জালুক দিব, ধুনীয়াকে বনাই দিছো, খাই দিয়ক, ঠিক হৈ যাব। ইয়াকে কয় সাপ হৈ খুটি বেজ হৈ যাৰা। ওৰা মই যদি পানীত ডুবি মৰি থাকিলোহেঁতেন, ইমান পৰে মোৰ চিতা নৱগ্ৰহ শ্মশানত দপ দপকৈ জ্বলি থাকিলেহেঁতেন। হে নহয়, পষ্টমৰ্টেমত থাকিলে হয় ইমান সময়? আপুনি পানীত ডুবি মৰা মানুহবিলাকক দেখিছোঁ নহয়, প্ৰথমতে পষ্টমৰ্টেম কৰে, তাৰ পাছতহে জ্বলাবলৈ দিয়ে। ঠিক কৈছা, ইমান পৰে কোনোবা দৈত্যহেন ডাক্তৰে মোৰ এই মৰম লগা কোমল দেহাটো ফালি চিৰি চিৰা চিৰ কৰি দিলেহেঁতেন। হেৰি, আপোনাৰ নিচিনা মতা মানুহ এটাৰ ওপৰত মোৰ ইমান কোনো বিশ্বাস নাই বুলি আপুনি কেলে ভাবিলে বাৰু? আৰে মতা মানুহ হয় আপুনি, ইমান সোনকালে কেলে মৰিব? হাৰা, তাৰ মানে তুমি মই যে খামি দাঁত মতা মানুহ সেইটো তুমি স্বীকাৰ কৰিলা? কেলে নকৰিম বাৰু, আপুনি যে কিমান শক্তিশালী মোৰ একদম বিশ্বাস হৈ গ'ল। কম কথা, কম কথা নেকি, এনেকে বুৰ মাৰি পেলাই মাছ এটা ধৰি অনাটো, সঁচাকৈয়ে আপুনি মহান, আপুনি একদম বাঘ। থেংক ইউ, থেংক ইউ কমলা, তুমি এইখিনি কথা কোৱাৰ কাৰণে মই গোটেই দুখ ভাগৰ পাহৰি গ'লো। কমলা কমলা, অ' মাই ডাৰ্লিং, এইখিনি সময়ত ভাগচি মিনিঙা একো নাই যে ফোন কৰে নহয়, কৈছো নহয় হে ভগৱান তুমিও বৰ নিষ্ঠুৰ। এ হ'ব, ফোনটো ধৰক, বাঘ হ'লেও বুঢ়া বাঘহে। হেল্ল' কোনে কৈছে? অঁ সৰুকণ্ডা, অঁ ক। অঁ পালোঁ পালোঁ, ফাইলটো পালোঁ, সেইটো মই বঢ়িয়াকৈ থৈ দিছোঁ দে, যেতিয়া আহ দি দিম, ল'ৰাক পঠিয়াইছোঁ আজি। অঁ ঠিক আছে, হ'ব দে। চিঠি চিঠি এখন দিছ? আৰে ভাই কি ক'ব লগা আছে ফোনতে কৈ দে না। অঁ ঠিক আছে, হ'ব দে, বহুদিন হ'ল চিঠি দেখাই নাই। অঁ ঠিক আছে, চিঠিখন পঢ়ি জনাম বাৰু, হ'ব দে, থৈছোঁ। হেৰি, কি চিঠিৰ কথা ক'লেনো? জানো, ফোনত নকওঁ বুলি ক'লে। কি লিখা আছেনো চিঠিত? জানো, হেৰা ল'ৰাটোৰ কথাও হ'ব পাৰে বুইছা, কেনেবাকৈ ক'ৰবাত যদি চাকৰি তাকৰি সোমোৱাই দিব পাৰোঁ। সেইদিনাখন দেখোন তাৰ চেহেৰাটোকে নেদেখিলোঁ, সেইটোৱে কি চাকৰি কৰিব? এই হ'ব দিয়া, চিঠিখন পালে গম পামেই নহয়। আৰা মাছটো, মাছটো মাছটো এতিয়ালৈকে নাই আৰু, মুনক ৰান্ধি খুৱাই পঠিয়ালোঁ। আৰা মোলৈ অকণমান থ'ব নোৱাৰিলা, কিমান কষ্ট কৰি ধৰি আনিছিলোঁ। অ আপোনাক মাছ খুৱাই পেলাই মই বিপদ চবালেহে হ'ব, আপোনালৈও ধুনীয়া ছোৱালী এজনী ওলাওক তেতিয়া। কি কোৱাহি, হ'ব পাৰে নেকি বাৰু, তেনেহ'লে আকৌ যাব লাগিব হৰি হৰি বাবাৰ ওচৰলৈ, মোলৈ তেনেকুৱা বিধান এটা দিবলৈ। কোনো লাভ নাই, দেউতাই বুৰ মাৰি আপোনাক মাছ আনি দিব নোৱাৰে, দেউতাৰ অৱস্থা বেয়া। তাকে, দেউতা যদি ডেকা হৈ থাকিলে হয় চান্স এটা ল'লোহেঁতেন। হেৰা কমলা, আকৌ এবাৰ কোৱা, আকৌ এবাৰ কোৱা, মই বাঘ, মই ডেকা ল'ৰা, মই খামি দাঁত ডেকা ল'ৰা।
বুঢ়া হৈ আহিছে, তেওঁ এতিয়াও খামিদাত টেকা লৰা হৈয়ে আছে কথা। মুখত 32টা ভাজ পৰিলে আৰু এতিয়াও আপুনি চাবগৈচোন আৰ্চিখন। মুখৰ লগত আৰ্চিৰ কি সম্বন্ধ? গাড়ী চাড়ীৰ লগতে আৰ্চিৰ সম্বন্ধ? পাতা নহবলৈ কি ক'লে? নকব আৰু বুজিছেন নাই, মই মানে বিশেষ কাম এটাত ব্যস্ত হৈ আছিলো। কি বিশেষ কাম? মই মোক কবা নৰে না। ঐ, তই এই অমৃতত মোৰ নামটো সোমাবা নৰে না? নাই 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 নাই, মই আজিকালি এই লিষ্টত নাম ভৰোৱা কামটো একদম বাদ দি দিছো। মিছামিচি মানুহবোৰৰ লগত বেয়া পোৱা পুৰি হয়। মই মানে বেলেগ এটা কামতে ব্যস্ত হৈ আছো, বুজিছে? এইটো কাম আমাৰ পৰিয়ালৰ লগত ব্যস্ত হৈ থকাৰ, বিশেষকৈ গিৰিয়েক ঘৈণীয়েকবোৰৰ লগত। অ, তাকে ক, তাৰমানে তই মানুহৰ জনসংখ্যা কণ্ট্ৰলৰ কামত ব্যস্ত আছা ন? এই ভালেই হৈছে দে, অকণমান বুস্তি অঞ্চলতো যাবি। হে নহয় হে, মই ডিভৰ্চৰ কাম কৰোঁ। গিৰিয়েক ঘৈণীয়েকবোৰৰ মাজত যদি কাজিয়া হয়, ফট কৰে ডিভৰ্চটো দিয়াই দিওঁ, তাৰপাছত নতুনকৈ বিয়া পাতিবলৈ দৰা কইনাও ঠিক কৰি দিওঁ। আরে, তার মানে তুই মানুহৰ ঘৰ ভাঙা কামো কৰা? কি কথা কয়হে, কিহৰ ঘৰ ভাঙা কাম? মই ঘৰখনত কাজিয়া লাগি থকাতকৈ শান্তি বিৰাজ কৰাৰহে চেষ্টা কৰোঁ। ঐ, তই কাৰ ডাইভোর্স কৰিবা চেষ্টা কৰি আছানো? বৰাৰ মানুহজনী ঘৰলৈ গৈ ঘূৰি অহাই নাই, তাতে বৰাৰ টেনচন। গতিকে টেনচনবোৰ লৈ থকাতকৈ ডিভৰ্চ দিয়াই ভাল, যদি বিয়া পাতে ছোৱালীও বন্দোবস্ত কৰি দিম নহয়। কি? বৰাই বৰানীক ডাইভোর্চ দিব? এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে? মই বৰাক ডাইভোর্চ দিবা নেদাও। আৰে, আপুনি নিদিওঁ বুলি ক'বলৈ কোন? বৰাৰ কথা বৰাইহে চিন্তা কৰিব। বৰাই কিমান টেনচনত ঘূৰি ফুৰিছে, আপুনি বৰাৰ টেনচন দূৰ কৰিব পাৰিব। বৰানীয়ে মায়েকৰ ঘৰত থাকিলে বুলিয়ে বৰাই ডাইভোর্চ দিবা নৰে নহয়। ঐ, আগৰ দিন নাই, মতাটোৱে এৰং বুলিয়ে ইৰিবা নৰে। আৰে, মোৰ কামেই সেইটো, মানে সমাজ সেৱা কৰা। মোৰ কাম মই কৰিমেই, আপুনি কেনেকৈ বাধা দিয়ে মই চাওঁচোন। মই চাম নহয়, বৰানীক বৰাৰ পেৰে কাই গুচাই খেদাই। এই বৰাৰ মঠাটো গেল নেকি, এই বয়সত ডাইভোর্চ? হব হব, যাওঁ, যিমান চেষ্টা কৰিলেও এই জোৰাটো পাতিব নোৱাৰে। পেটটো কেনেকুৱা লাগিছে? এইটো কি মাছ খোৱালে? এইটো খোৱাৰ পৰাই মোৰ কিবা বেয়া বেয়া উগাৰ আহিব ধৰিছে। তই আহিলি, ইমান সোনকালে আহিলি যে। এই ৰবা, পেটটো বহুত কিবা লাগি আছে। আচ্ছা, এটা কথা কোৱাচোন, এই পানীৰ তলৰ পৰা মাছটো ভাজ খাই কেনেকৈ ওলাই আহিল সেইটোৰ ওপৰত কিন্তু মোৰ পূৰা সন্দেহ হৈছে। চমৎকাৰ! হা, চমৎকাৰ! এয়া হ'ল মোৰ চমৎকাৰ? নহয়, আমাৰ হৰিহৰি বাবাৰ চমৎকাৰ। আৰে ভাই, হে ভগৱান, তেওঁৰোতো কথা আছে। মাছটো খোৱাৰ পৰা মোৰ পেটটো একদম কিবা লাগি আছে। দেখিছা কেনেকৈ উগাৰ আহি আছে? পেটটো কিবা ফুলি আছে। আরে বাবার মাছ হয়, মাছ তো অ্যাকশন করেছে। এই মাছটো তোর পেটলৈ গৈ এজনী দীপলিপ ধুনিয়া ছোৱালীলৈ রূপান্তরিত হব। তাই জন্ম হব, তাই ডাঙর হব, তাই কইনা হব। জয় হরি হরি বাবা! এ জন্ম লৈ মোৰ কইনা হোৱালৈ মইচোন বুড়াই হৈ যাম। হে তেরি কা, কিয় চিন্তা কৰিছো ভাই? যেনেকৈ পানীর তলৰ পৰা ভজা মাছ ওলাইছে, তেনেকৈ ভজা ছোৱালী এজনী, এই কিবা বোলে নে, ছোৱালী এজনী মানে কি কইনা এজনী ওলাব। কিয় চিন্তা কৰিছো? তাত আকৌ সৰুকণ্ডাই ফোন কৰিলে নেকি? বৰা দেউ, দেখোন। বৰা দেউ, কওক। আৰে, আপুনি দিয়া আইডিয়াটো মতে মাছৰ কাম হৈ গ'ল বুজিছেন নাই, নহ'লে মোৰ সঁচাকৈ সলিল সমাধি ঘটিলেহেঁতেন। আচ্ছা বাইদেউ, বৰা দেউ, মোক এটা কথা কওকচোন, মাছটো আপুনি কি তেলত ভাজিছিল যাৰ কাৰণে খাই উঠি মোনৰ এই কিবা পেট বেয়া হৈছে, উগাৰ আহিছে? চাৰিদিন আগতে ভাজি ফ্ৰিজত ভৰাই থৈছিল, ইমান পুৰণা মাছ! অৰি, আপুনি মিউজিয়ামত পঠিয়াই নিদিলে কিয়? না না না, মোৰ কাম সুন্দৰকৈ হৈ গৈছে। মাছটো মই জেপত ভৰাই লৈছিলোঁ, তাৰপিছত পানীৰ পৰা উলিয়াই দিলোঁ, হৰি হৰি বাবাৰ মাছ বুলি সিহঁতে ভাবি ল'লে। সেইখিনি কথাটো তুমি মিছাৰ আশ্ৰয় ল'লা, মোৰ এই সংকটৰ সময়ত তুমি প্ৰতাৰণা কৰিলা। আৰে ভাই, তই বুজা নাই কিয়, মইতো পানীত নমাটো সঁচা, তহঁতৰ চকুৰ আগতে মই পানীত বুৰ গৈছো। আৰে মাছটো কেঁচাই হওক, পকাই হওক, এই কিবা বোলে নে, ভাজাই হওক, পানীৰ তলৰ পৰা উলিয়াইছো না।
নাই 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 নাই, তোমাক মোৰ আজি দেউতা বুলি ক'বলৈ মোৰ লাজ লাগিছে। এই মোৰ ঠাইত ৰৈ এবাৰ তই ভাব, তই যদি বাপেক হলিহেঁতেন পাৰিলিহেঁতেন মাছ ধৰিবলৈ, পাৰিলিহেঁতেন পানীত ডুব মাৰিবলৈ। মই ইমান কষ্ট কৰিলোঁ, চাবি ভাজা মাছেও কাম দিব। চাই থাক, আজিকালিৰ ভিতৰতে তোৰ কইনা ঠিক হৈ আছে, অৱশ্যে যদিহে বাবাৰ পাৱাৰ আছে, নহ'লে মই বাপেকৰ পদৰ পৰা পদত্যাগ কৰিম। তুমি কি পদত্যাগ কৰিবা, মই তোমাক বহিষ্কাৰ কৰিলোঁ আজীৱন। এবাৰ ভাবিছা, এই বাবাৰ যদি পাৱাৰ নাই তেতিয়া? নাই নাই নাই, বাবাৰ পাৱাৰৰ ওপৰত মোৰ কোনো সন্দেহেই নাই, কিন্তু তুমি মোক যিখিনি প্ৰবঞ্চনা কৰিলা তাৰ কাৰণেহে যদি মোৰ কিবা এটা নোহোৱাকৈ থাকে। শুনা, সময় কালিলৈ সূৰ্যোদয়ৰ আগত, বুজিলা নহয়? এই তেৰিগা, ধৰা পৰি গ'লো, এওঁ শুনিলেতো আৰু জ্বলি উঠিব। তাৰ পাছত না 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 না, ইমোশ্যনৰ খেল খেলিব লাগিব। আৰু বাবা বাবা, তই যদি সঁচা বাবা নহয় নহয়, তোক মই জেলৰ ভাত খুৱাইহে এৰিম, হা? মনত ৰাখিবি হে ভগৱান। এ তুমিও বাবাৰ লগত পেক দিয়া। আপোনালে মনত নপৰা নহয় পিছে? আমাৰ দুটাৰ অন্তৰৰ বিৰাট মিল আছে, অলপ বহি লব। ৰব, মই মাক লগাম বুলি কৈছো লগামেই, তুমি শাস্তি পোৱা যোগ্য পাবাই, বহুত ডাঙৰ শাস্তি। তুমি যে আজি ইয়াতে, কালি নেগলা নেকি? গৈছিলো, আজি আকৌ আহিলো। আৰে ভালে কলে দা, মা কসম কৈছো তোমাক দেখি বিৰাট ভাল লাগিছে। আচ্ছা, তুমি হঠাৎ আহিলা যে, কালি নেগলা নেকি? বুঢ়াই জোৰকে পঠিয়াই দিলে, মইতো নাহো বুলিয়ে কৈছিলো, নিজে আহিব ওলালে। অকলে অকলে ইমান দূৰ আহিব টেনচন নহয় নেকি? গুচি আহিলো আৰু। ভালে কৈছো দা, হৰা বহুত দিনত মনে মিলা মানুহ এটা পাইছো, হা হৰা কিবা এটা ভাল লাগিছে, হা। অ আজি কিন্তু থাকিব লাগিব দা, ৰাতি কিন্তু তামাম জমো। তামাম জমাব নোৱাৰিম, মিহিকে কিবা এটা হ'ব আৰু। বুঢ়াই ৱাৰ্নিং দি পঠিয়াইছে, একো যাতে খেলি মেলি নহয়, কিবা কথা আছে বোলে। কি কথা, কিবা ডাঙৰ কথা আছে নেকি? এতিয়া জানিব নালাগে দিয়ক, হ'বও পাৰে নহ'বও পাৰে। তাতে বুঢ়াই আকৌ ফাইল এটাও এৰি থৈ গ'ল, সেইটোও লৈ যাব লাগিব। অ' তাৰমানে একেবাৰে হোম ডিউটিত আছো? কিনো কৰিব, আহিবলৈ একেবাৰে ইচ্ছা নাছিল। মিছা নকওঁ, আপোনালে মনত নপৰা নহয় পিছে? কিনো কোৱা, অৰা আমাৰ দুটাৰ অন্তৰৰ বিৰাট মিল আছে, হা। অৰা অলপ বহি ল, ৰব ৰব। হেৰি, দেউতাই চিঠি এখন দি পঠিয়াইছে, আগতে দিয়া হোগে নেকি? আইছ যাতে বহুত টাইম আছে, হা, পিছতো দিব পাৰিবা। অৰা অলপ দুটাই বহি লৈ দিবা, হা। মাৰিব খুজিছে নেকি? ইয়াত যোৱাৰ আগতে এইবোৰ ধৰিব নোৱাৰি, বুঢ়াই গম পাব লাগিলে কোৰ্ট মাৰ্চেল কৰি দিব মোক। মই এক চিংগেল চাহৰ কথাহে কৈছো, মই ৰাতি নেখাওঁ, দিনত খোৱা অভ্যাস নাইতো। ময়ো ৰাতিহে খাওঁ, দিনত ক'ত টাইম পাওঁ? আচ্ছা, মুখখন আগতে ধুই লওঁ নেকি? হেৰি, খুৰা আছেনে? আছে, চলা চলা আগতে মোৰ যাওঁ চলা। বাপৰে বাপ, তোমাক লগ পাই মনটো কিবা গোলাপী গোলাপী লাগি গৈছে, হা। নাই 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 নাই, তই কথাটো, নাই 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 এৰিকা, তই কথাটো বুজিবলৈ চেষ্টা কৰ। বাৱা, এইবোৰ কথা তোৰ আৰু মোৰ মাজত থাকক, মাৰক নকবি। মাৰক ক'ব গ'লে এখন মহাভাৰত হ'ব, আৰু সেই মহাভাৰতত মোৰ যে বধ হ'ব সেইটো খাটাং। কিয় নকম, কমেই, ইমান চক্ৰান্ত ইমান প্ৰবঞ্চনা কি সহ্য কৰিব পাৰি? তেৰিকা মোন শুন, তই মোৰ বাপ, মই তোৰ বেটা। কি কয়, মই বেটা তই বাপ, বাপ বে তেৰিকা, বাপ বেটাৰ ৰিলেশ্যনবিলাক সদায় অলপ বেলেগ হয়, বুজ কি নাই? হ'ব, মই মাক লগাম বুলি কৈছো লগামেই, তুমি শাস্তি পোৱা যোগ্য পাবাই, বহুত ডাঙৰ শাস্তি। ঠিক আছে ঠিক আছে, মই তোৰ ওচৰত চাৰেণ্ডাৰ কৰিলোঁ, অ'কে, মই এইটো কি কয় কম্প্ৰমাইজ
কম্প্ৰমাইজ কৰিছোঁ। বুজাবুজি চুক্তিত মই স্বাক্ষৰ কৰিলোঁ। কিহৰ বুজাবুজি? কি বুজাবুজি? তোক মই 10 টকা দিম, নহয় 20 টকা দিম। কাম নাই আৰু মোৰ। আজিকালি তুমি যদি কালি জন্ম হোৱা এটাকো 10-20 টকা দিয়া মুখত মাৰি দিব। মাৰ লগত কথা পাতি ঠিক আছে, তোক মই 100 টকা দিম। মা 500 টকা দিম। কি মেহ কৰি আছ? তাতকৈ আৰু মই দিব নোৱাৰো। দান একো দান ফান নাই। 500 টকা মোক মুঠতে এইবিলাক কৈ লাভ নাই। মুঠতে মই মাৰ লগত কথা পাতিম, তোমাৰ লগত কথা পাতিম। ঠিক আছে, 521 টকা, 522 টকা। আমি বাপ বেটাই, আপুনি আহিলে ভালেই কৰিলে। আপোনাৰ কামটো আজি হৈ গ'ল, কালিলৈ গৈ আপুনি ফাইনেন্সত জমা দিব, তাৰপিছত ট্ৰেজাৰী, বাছ। মই বাৰু আপোনাৰ লগত থাকিমেই, আপুনি চিন্তা নকৰিব। সেইদিনা আপোনাক বৰ বেয়াকৈ ক'লোঁ, ভালকৈ মাফ খুজিবই পৰা নাই। হ'ব হ'ব, একো নাই, খংটো উঠিবই। এটা জেনুইন ফাইল মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ যদি এনেকৈ পৰি থাকে, কাৰনো খং নুঠিব বাৰু? আপুনি চিন্তা কৰিব নালাগে, কোনো বিপদত নপৰে। আৰা বাদ দিয়া, বুজিছেনে নাই? এই কুকুৰৰ নেজ এইবিলাক বুজিছেনে নাই? তুমি যিমানেই ঘিউ চিউ সানি হাতুৰিৰে কোবাই চিধা কৰিব খোজা, কেতিয়াও চিধা নহয়, সি বেকা বেকাই হৈ থাকিব। যাক ক'ব লাগিছিল তেওঁকতো নাপালোৱেই। আচ্ছা, তেওঁ আছেনে? কাইলৈ লগ পামনে? পাব, অলপ অফিচিয়েল কথা আছে, চাওঁ বহকচোন। অঁ, আপুনি এতিয়া চিন্তা কৰি নাথাকিব, আপোনাৰতো কামটোও হ'ল। নাই নাই, তথাপিও তাক এবাৰ মই লগ ধৰিবই লাগিব, সি যাতে ভৱিষ্যতে আৰু এনেকুৱা নকৰে। আপুনি চিন্তা কৰিব নালাগে, কোনো বিপদত নপৰে। আৰা বাদ দিয়া, বুজিছেনে নাই? এই কুকুৰৰ নেজ এইবিলাক বুজিছেনে নাই? তুমি যিমানেই ঘিউ চিউ সানি হাতুৰিৰে কোবাই চিধা কৰিব খোজা, কেতিয়াও চিধা নহয়, সি বেকা বেকাই হৈ থাকিব। তথাপিও তাক এটা মাৰ মাৰিবই লাগিব, সি বেকা কৰিলে বিষ অনুভৱ কৰিব, অন্ততঃ এবাৰ হ'লেও চিন্তা কৰিব। যুক্তি আছে, তোমাৰ কথাৰ সম্পূৰ্ণ যুক্তি আছে। অ' বাইদেউ, তোমাৰ দেউতাই কিবা চিঠি এখন দিম বুলি কৈছিলে। ময়ো অলপ পানী খাই দিওঁ, উগাৰটো ভাল হৈছে আৰু অলপ পানী খাই দিলে পেটটোৰ প্ৰব্লেমটো ভাল হ'ব চাগে। আপুনি বহকচোন। দেউতাই আপোনালৈ চিঠিখন দি পঠিয়াইছে। তুমি ইমান কষ্ট কৰি নাহিলে হ'ল, ফোনতে ক'ব পাৰিলা হয়। অৱশ্যে এটা কথা ভাল হ'ল, তুমি আহি দেউতাৰ কামটো কৰিব পাৰিলা। হয়, চাহ নোহোৱা হ'লে হ'লহেঁতেন, মই মানে কলিতা পুলিচৰ তাত খাইছিলোঁ। আৰা কি কথা কোৱাহে, কিয় নাখাবা? সিদিনা আহোঁতেও তুমি আমাৰ তাত একোৱেই নাখালা। সেইটো হয়, কিন্তু আপোনালোকৰ ইয়াত নাখালোঁ, মই আপোনালোকৰ ভাড়া ঘৰতে খাইছোঁ। অৱশ্যে সেইটো হয়। আচ্ছা, আজিও চাগে তুমি কলিতা পুলিচৰ তাতে থাকিবা, আমাৰ তাত নাথাকা? তাতে থাকিম দিয়ক, বেয়া নাপাব। নাই নাই, ঠিক আছে, একো নাই, বাহ। সৰ্বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্ছ, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্ট লাইন, য়ে আৰাম কা মামলা হে। অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টোৰিটজ, ডাইনাশোপ, SBI লাইফ, পালস ক্যান্ডি, লিয়া আগরবাতি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ, সাইকেল আগরবাতি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট।